বন্ধু সকল আপোনালোকৰ বন্ধু সকলে আজি বহুত দিনৰ মূৰত মানে ব্লগিং কৰিব আৰম্ভ কৰিছে বহুত ব্যস্ততাৰ মাজত আজি কিবা এটা কাম লৈ ওলাইছোঁ হাতত এখন গাড়ী পাৰ্চেচ কৰিব মোৰ ভাইটি দুজন আছে লগত এই ভাইটি দুজনে তাৰমানে গাড়ী পাৰ্চেচ কৰিব গতিকে গাড়ীখন ল'ব গৈ আছোঁ ডেলিভাৰী আজি পাম পৰিচয় কৰাই দিছোঁ আছে লগত এয়া নামটো কৈ দিয়া মৌচুম বড়ো মৌচুম বড়ো আজি গাড়ীখনৰ অনাৰ হৈ যাব আৰু আছে এইফালে এজন ইয়ে চালা কিবা এটা কৰি আছে বাকী যিয়ে নহওক পাছত দিম দেখাই চিনাকি দিয়াৰ প্ৰয়োজন নাই নেকি তাক অলপ পিছত ধৰ ভিডিঅ' ক্লিপত দেখা পালে ধৰ নিজে নিজে কিছুমানে ধৰ নামে কৈ দিব অ' মোক বাকী কি মানে গাড়ী ল'ব যোৱা কথাটো খোজকাঢ়ি গৈ আছোঁ এতিয়া গাঁৱৰ পৰা ওলাইছোঁ জাষ্ট খোজকাঢ়ি আধা বাটৰ পৰা সেইয়া মেইন ৰোডটো সেই মেইন ৰোডৰ পৰা মানে কৰিম কি যিকোনো হওক মানে পাব্লিক ক্ৰিয়াৰত পাব্লিক গাড়ীত উঠি পেলাই শ্ব'ৰুমত যাওঁ বেছি দূৰত নহয় গুৱাহাটীত নহয় বাৰু আমি ট্ৰাক গাড়ীহে পাৰ্চেছ কৰিম কাৰ নহয় ট্ৰাক গাড়ী যিহেতু আমি গোৱালপাৰা আগিয়াত এটা ধৰ টাটা শ্ব'ৰুম আছে টাটা শ্ব'ৰুমৰ পৰা সেই আৰু পাব্লিক ক্ৰিয়াৰ গাড়ী সৰু চাই মানে টেম্পু জাতীয় ধৰণৰ গাড়ী চাৰি চকা গাড়ী লৈ আহোঁ গৈ পেলাই দেখাই দিম চিন্তা নকৰিব কি গাড়ী কেনেকুৱা কি শ্ব'ৰুমত মানে শ্ব'ৰুম টুৰ কৰি দিম একবাৰ ধুনীয়াকৈ আপোনালোকৰ কাৰণে তো বলক এতিয়া যাওঁ আগিয়ালৈকে ট্ৰেন্স মটৰ ইয়াতে ধৰ আছে গাড়ী যথেষ্ট আমাৰ কাৰণে সেইখন সেইটো বেং গাড়ী এ চি জি ভিটোৱে আমাৰ কাৰণে হৈছিলে সেইখন ইঞ্চুৰেঞ্চ কটা হৈছিলে কিন্তু আহি পেলাই গাড়ীখন মানে এইটো মানে পুৰণা মেনুফেকচাৰ তো যথেষ্ট মই গাড়ীৰ বিষয়ে জানো যিহেতু সেইখন পুৰণা মেনুফেকচাৰ গতিকে আগতে বনোৱা গাড়ী আজি মোটামুটি মোৰ হিচাপত ছয়মাহ পুৰণা গাড়ী তো সেইখন গাড়ী আমি নলওঁ ইঞ্চুৰেঞ্চ কাটিছিলে বোলে কিন্তু কেঞ্চেল কৰি দিম সেইখন মানে কি সেই যে সেই ভিতৰত ব্লু কালাৰৰ আছে এখন সেইখনে লৈ যাম হোৱাইট কালাৰ পচন্দ আছিলে কিন্তু পুৰণা মেনুফেকচাৰ গাড়ী আমি ল'ব ইচ্ছা কৰা নাই সেইকাৰণে মানে সেইটো কেঞ্চেল কৰি এইটো মানে কিছু কিছু কোণা কোণি মানে সেই খুচৰি খুচৰি চালে কিছুমান জেগাত মানে মামৰে ধৰিছে কিছুমান ধৰক কালাৰ অলপ ডিছকালাৰ হৈ গৈছে সেইকাৰণে আমি সেইটো কেঞ্চেল কৰি এতিয়া মানে সেইটো ল'ব চেষ্টা কৰিছোঁ ব্লু কালাৰটো তো বলক কেইটামান চিনেমেটিক্সত আপোনালোকক ইয়াৰে দেখাই দিওঁ গাড়ীখনকৈ দেখাই দিওঁ তো বাকী আপোনালোকে চাই থাকক Take it slow These wings have yet to unfold And I'm still healing from the last escape Crawling from the darkest place But I believe that you could break the mold Yeah.
হৈছে গাড়ী মানে প্ৰথম যিটো নেকি হোৱাইট কালাৰ সেইটোতো গমেই পালে মানে পুৰণি মেনুফেকচাৰ আছিলে সেইকাৰণে এইটো কেনচেল কৰি মানে সেই যিটো দেখাই দিলোঁ ব্লু কালাৰ সেইটো মানে হৈ গ'ল কিছু কিছু কাম বাকী আছে এইফালে ধৰ মানে কৰিব লগা কামখিনি কৰি আছে মানে মোৰ যিজন ভাইটি ভাইটিৰ নামত গাড়ীটো থাকিব যিহেতু তেওঁলোকে মানে সেই আৰু চালে ভালকৈ চালে দেখাই পাব তো একচুৱেলি গাড়ীখন লোন কৰা হোৱা নাই সম্পূৰ্ণ মানে গোটেইখিনি যিমানখিনি দিব লগা গাড়ীৰ প্ৰাইচ যিমানখিনি দিব লগা মানে গাড়ীৰ প্ৰাইচ গোটেইখিনি দিয়া হ'ব মানে লোন নাই গাড়ীখন পূৰা লোন ফ্ৰী গাড়ী হ'ব চাওক পিছত কি কৰা যায় গাড়ীখন মানে হাতত পালে এবাৰ চলাম চলাই পেলাই মানে লৈ যাম তো বাকী আৰু কি চিনেমেটিকটো দেখাই দিলোঁ আৰু কিবা দেখাব পাৰোঁ নেকি চাই থাকিলে অল তো কেন্দ্ৰা নতুন গাড়ী কেনেকুৱা লাগিব সন্তুষ্ট না মানে হোৱাইট কালাৰহে লোৱা কথা আছিল তো ব্লু কালাৰ হ'লে লৈ সন্তুষ্ট উপায়তো নাই ব্লু হ'লেও ধৰ হোৱাইট ব্লু লোৱা কথা নাই ন মানে যত্ন ৰাখিলে চব কিছু ভাল হয় তো অৰিজিনেল মালিক আৰু দেখা নাই দেই আৰু এইফালে আছে চাইডত আজি মজা চাই পাৰ্টি দিব লাগিব তো আমিতো পাৰ্টিটো পামেই যদি আশে পাশে হয় কোনোবাই আহিলে হ'ল ভাগ পাই যাব পাৰ্টি মোটামুটি কেইটা এতিয়া বৰ্তমান সময় হৈছে প্ৰায় এটা বাজিছে প্ৰায় ক'ব লাগিব তিনিটামান বজাত গৈ পাম ঘৰত নিশ্চয় তো তিনিটা বজাততো মই কিজানি ভিডিঅ' আপলোড দিব নোৱাৰিম মোটামুটি চাৰিটা গধূলি আমাৰ মানে পাৰ্টি শেষ হৈ যাব তাৰপিছতে ভিডিঅ' আপলোড হ'ব তো মিছ হৈ যাব পাৰ্টি আপোনালোকৰ গাড়ীখন ডেলিভাৰী হৈ গ'ল দেখাই পেলাই দেখাই দিলোঁ যে গাড়ীখন মানে সম্পূৰ্ণ কাগজে পত্ৰে চমজাই দিলে মানে আমি বেছিভাগ টাটাৰ গাড়ী যদি পাৰ্চেছ কৰোঁ আগিয়া ফেন্স মটৰ এখেতৰ পৰা লওঁ তো এখেতে নিজৰ পৰিচয় দিব মোৰ নাম মুস্তাক আলী আগিয়া ফেন্স মটৰ কাৰ কোম্পানী ডিলাৰ যদি আপোনালোকক কিবা টাটাৰ প্ৰডাক্ট লাগে নিশ্চয় যোগাযোগ কৰিব ঠিক আছে চেম ডে গাড়ী ডেলিভাৰী ফাইনেন্সত ল'লে এদিন পিছত গাড়ী পাই যাব আপোনালোকে ঠিক আছে নিশ্চয় নিশ্চয় আহিব এখেতৰ নম্বৰ মই তলত লাগিলে দি দিম আপোনালোকে কণ্টেক্ট কৰিলেও হ'ল তো বলক এতিয়া গাড়ীখন ডেলিভাৰী পালোঁ যিহেতু ইয়াৰ পৰা গুচি যাওঁ ইফালে ধৰ পাৰ্টি চাৰ্টি কৰোঁ এতিয়া গাড়ী শ্ব'ৰুমৰ পৰা বাহিৰ কৰি প্ৰথম ৰিভিউলিং এইটোৱে মানে প্ৰথম তেল সৰহ আৰু শ্ব'ৰুমৰ পৰা জাষ্ট আহি পেলাই মানে শ্ব'ৰুমৰ পৰা 100 মিটাৰ নিলগতে আছে এই পেট্ৰল পাম্পটো ইণ্ডিয়ান অইল প্ৰথম মানে তেল ভৰোৱা এইটোৱে আজি প্ৰথম তেল ভৰালোঁ যিহেতু অহাকালিৰ পৰা দিল্লীকে সেই পেট্ৰল পাম্পে দৌৰিব লাগিব তেল ভৰাবৰ কাৰণে গাড়ীখন কোনো চলোৱা নাই ময়ে চলাইছোঁ তেওঁলোকে ধৰ চলোৱা নাই গাড়ী চলাব নাজানে গতিকে মই অকলে আছোঁ যিহেতু মই একচুৱেলি চলাবৰ কাৰণে ধৰ লৈ আহিছে
নতুন গাড়ির জুত লওয়া হইতে আর মোর কাম বহিলো তিনটায় অনারজন মাজত গাড়ি মালিক ড্রাইভার তারপিছত আছে কো ড্রাইভার তো বলক এতিয়া স্টার্ট দিও নতুন গাড়ির ফার্স্ট ড্রাইভ ফার্স্ট ইম্প্রেশন তো ভালোই কব লাগবো সমজ গাড়ি রু চাই চুটকু চাই কই আসো মানে ফার্স্ট ড্রাইভ এটা ধর ঘর যাও পার্টি সার্টি আরম্ভ করে দিও তো করা যায় কি মানে চিকাহাতি ব্লগিং এসি জিপর ব্লগিং আমি একচুয়ালি গাড়িখনের নাম চিকাহাতি বলে আমি কো সরু যেহেতু অকমান ডর তো ছটা হাতি বলে কয় তো ছটা হাতির কয়ে সরু যেহেতু চিকাহাতি এনে গাড়ির নাম তো এনে এসি জিপ বলে কোয়া হয় এসি জিপ কিন্তু আমি চিকাহাতি কই বেশি ভাল পাও এখানে চিকাহাতি তো বলো আজ চিকাহাতি ব্লগিং আপনার চাই লোক কিবা করে কিবা নকরি দুধ নই আহি পালো দুধ নই বাজু হেতল আছো বর্তমান মানে কিবা করে কিবা নকরি কি কলো মানে গাড়িখন নদরে আমার 60 এর উপর না যায় মানে 60 এ না পাই বলি কব লাগবো 60 যদি না পাই তো যথেষ্ট কষ্ট যে লাহে লাহে কে আইলো এটা আহি ইয়াতে মানে গরু খনি গাড়ি একচুয়ালি 60 এর উপর আর কি দৌড়ব 60 এর উপর দৌড়লে কি জানি ধর মানে স্টেবলই নহব গাড়িখন সেখানে 60 এর উপর না যায় তো যে নহ আহি পালো ইয়াতে ভাত খাও ভাত খাওয়ার পিছত লাহেকে খরচ যাও বন্ধুসকল ফাইনালি আমি মানে গাড়িটো লৈ পেলাই ঘৰত আহি পালো মোৰ যিজন ভাইটি ভাইটিজনৰ ঘৰত আহিলোঁ মানে গাড়িখন দিবৰ কাৰণে তো এতিয়া মানে লাহেকৈ ইয়াৰ পৰা গুচি যাওঁ আমি স্কুটি আছে স্কুটিৰে গুচি যাম ঘৰত আজিৰ ব্লগিঙত মানে মই দেখালোঁ কি ঘৰৰ পৰা ওলালোঁ গাঁৱৰ ৰাস্তাৰ পৰা ওলাই পেলাই মানে আগিয়া শ্ব'ৰুমত গ'লোঁ শ্ব'ৰুমত কেইটামান চিনেমেটিক্সত ল'লোঁ গাড়ী মানে ভাইটি ধৰ গাড়ী পাৰ্চেছ কৰিলে গাড়িখনৰ দাম ধৰ দুটা কোৱালিটি পোৱা যায় এটা হ'ল ইয়াতকৈ অলপ লম্বা চাইজ লম্বাটো আছিলে 325,000 না কিমান তেনেকুৱা 325,000 তাৰপিছত আৰু যিখন আমি খটা মানে ছুটিখন আনিলোঁ ছুটিখন হৈছে 3,03,000 আছিলে তো ডিস্কাউণ্ট ডিস্কাউণ্ট কিবা এটা পাইছোঁ আমি তো সি আৰু কেছ পেমেণ্টত অনা গাড়ীটো অকণমান ডিস্কাউণ্ট ডিস্কাউণ্ট পাইছোঁ এতিয়া গাড়িখন মানে ইয়াতে এৰি পেলাই ঘৰত গুচি যাওঁ বুলি ভাবিছোঁ ঘৰত গুচি যোৱাৰ পিছত মানে আজিৰ ব্লগিং মানে গাড়ি ধৰ কিনা ব্লগিং আপোনালোকক দেখাই দিওঁ মানে কথা হ'ল কি আমাৰ এনে সৰু সুৰা ধৰ বিজনেছৰ বা ব্যৱসায় টকা কম থকা মানুহবোৰে মানে ঘৰত এনে বেকাৰ ধৰ ইফাল ইফাল ঘূৰি পেলাই টাইম কটাই থকাতকৈ এইবিলাক সৰু সুৰা গাড়ী 3,00,000 বা 3,50,000 তেনেকুৱা ধৰ গাড়ী এটা ধৰ পাৰ্চেছ কৰি কিনি পেলাই ধৰ সেই আৰু দিনত ধৰ 1,000 টকা বা 700-800 টকা কামাব পাৰি এইবিলাক গাড়ী লৈ নিজে ব্যৱসায় নকৰিলেও আনৰ যিবিলাক ব্যৱসায় সৰু সুৰা ব্যৱসায়ীবিলাকৰ ধৰি লওক তামোলকে ধৰি কলকে ধৰি ধানকে ধৰি হাবি যাবি ইত্যাদি ধৰ আশে পাশে মানে নিজৰ ঘৰৰ আশে পাশে যিবিলাক মানে কি কয় ট্ৰান্সপৰ্টেশ্যন মানে এঠাইৰ পৰা আন এঠাইত নিয়া সেইবিলাক এইবিলাক গাড়ী লৈ পেলাই ব্যৱসায় কৰি নিজৰ জীৱনটো মানে চলাব পাৰি আৰু কষ্ট কৰি চলাপেন নতুন মানে শিকিব পাৰি আৰু এই আৰু সেইটোৱে মানে মই দেখালোঁ যে আজি ব্লগিঙত আপোনালোককো মানে এটা প্ৰেৰণা বিজনেছৰ কিবা এটা লাইন দেখাই দিলোঁ যদি আপোনালোকৰ হাতত কোনো কিছু কামো নাই ধৰ কোনো কিছু জীৱনত ছাকচেছ হ'ব পৰা নাই তো তেনেহ'লে এনেকুৱা ধৰণৰ সৰু সুৰা টেলাৰ জাতীয় গাড়ী লৈ পেলাই ধৰ বিজনেছ আৰম্ভ কৰিব পাৰি সঁচা এইটোতো কেছ পেমেণ্টত লাইন চাই টকা আছে 3,00,000 ধৰি লওক চামথিং 3,00,000 টকা পৰিলে কিন্তু যদি আপোনাৰ টকা নাই তথাপি 60-70,000 মানে ডিপ'জিট ইনষ্টলমেণ্ট দি পেলাই এখন গাড়ী আনিব পাৰে আৰু মাহিলী আপুনি 7,000-6,000 টকা কিস্তি EMI দি পেলাই চলাব পাৰে মানে এনেকুৱাই নহয় যে এই মোৰ ভাইটিজনে কেছ পেমেণ্ট গোটাই টকা দি পেলাই আনিছে আপুনিও গোটাই টকা দি পেলাই আনিব লাগিব তেনেকুৱা নহয় 60-70,000-70,000 টকা দিলে এখন গাড়ী পাই যায় অন ৰোড আহিব কাগজ পত্ৰ তেওঁলোকে বনাই দিব গোটেইখিনি খালি আপুনি চলাই থাকিব ধৰ ভাড়া মাৰি থাকিব
মাহত আপোনাৰ এইবিলাক গাড়ীৰ লগত 15,000 পৰা 10,000 টকা কালেকশ্যন হয়। তাৰে পৰা ধৰ 7,000 পৰা 8,000 আপুনি মাহিলী কিস্তি দি পেলাই গাড়ীখন চলাই থাকিব পাৰে, ব্যৱসায় আৰম্ভ কৰি থাকিব পাৰে। তো সেইটোৱে আপোনালোকক দেখাই দিলোঁ আজিৰ ব্লগিঙত। তো এইখিনিয়ে ভাবিছোঁ আৰু নেক্সট কি ব্লগিং কৰোঁ নে নাই, ধৰ স্কুটি লৈ পেলাই ঘৰত যাওঁ গুচি, এতিয়া সেইখিনি আৰু দেখানো নাই, কোনো ঠিক নাই, আৰু দেখালেতো আপোনালোকে চালে হ'ল। তো উঠো কি কৰোঁ এতিয়া ইয়াৰ পৰা, তামোল চামোল খালোঁ, এতিয়া ঘৰত উভতি যাওঁ, স্কুটি উঠো চ যাওঁ। ওই গেলো দিয়া